মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি এটা নতুন ভিডিঅ'লৈ তোমালোকৰ মাজলৈ পুনৰ আহিলোঁ মই আজি আমাৰ ভিডিঅ'টিত থাকিব ষষ্ঠ শ্ৰেণী গণিত পাঠ্যক্ৰমৰ চতুৰ্থ অধ্যায়ৰ ব্যৱহাৰিক জামিত্ৰীৰ নপৈদ্যোগী কোন এটা কেনেদৰে অংকন কৰিব লাগে গতিকে নপৈদ্যোগী কোন এটাৰ বাবে আমাৰ প্ৰয়োজনীয় আহিলাসমূহ হ'ব স্কেল কম্পাছ গুণমান যন্ত্ৰ পেঞ্চিল গতিকে সেই আগতে আমাৰ ষাঠি ডিগ্ৰী কোন বা ত্ৰিছ ডিগ্ৰী কোনটো আকোতে আমাৰ যিকেইটা সঁজুলিৰ প্ৰয়োজন হৈছিলে সেই একেকেইটা সঁজুলি নব্বৈ ডিগ্ৰী আকৌতে লাগিব গতিকে চাওঁ অহা প্ৰথম আমাৰ যেতিয়া আমি নব্বৈ ডিগ্ৰী কোন এটা অংকন কৰিম তাৰ বাবে আমাক কি লাগিব কোনটো প্ৰথম অংকন কৰিবৰ বাবে মই এডাল ৰেখাখণ্ড বা ৰশ্মি অংকন কৰি ল'লোঁ তোমালোকে ৰেখাখণ্ড বা ৰশ্মিটো নাম জানা যে এতিয়া মই এই ৰশ্মিডালৰ এই পিণ্ডুটোত কেন্দ্ৰ কৰি যিকোনো এটা ব্যাসাৰ্ধলৈ এটা চাপ অংকন কৰিলোঁ এতিয়া চাপটোৱে ৰশ্মিডালৰ যিটো বিন্দুত কটাকটি কৰিছে মই তাত বি নামেৰে নামাংকিত কৰিলোঁ এতিয়া বি বিন্দুত কেন্দ্ৰ কৰি একে ব্যাসাৰ্ধলৈ আন এটা বিত্ত চাপ অংকন কৰিলোঁ আৰু তাত মই নাম দিলোঁ চি ঠিক একেদৰে এতিয়া মই চি বিন্দুত কেন্দ্ৰ কৰি একে ব্যাসাৰ্ধ চাপ লৈ পুনৰ আন এটা বিত্তচাপ অংকন কৰিলোঁ আৰু মই তাত যিটো বিন্দুত কটাকোঁতে কৰিছে তাত মই নাম দিলোঁ ডি ধৰিব পাৰিলা এতিয়া মই ডি বিন্দুত কেন্দ্ৰ কৰি সেই একে ব্যাসাৰ্থৰ চাপ লৈ আন এটা বিত্তচাপ অংকন কৰিলোঁ আৰু যিটো বিন্দুত কটাকোঁতে কৰিছে তাত মই নাম দিলোঁ ই দেখিলা এতিয়া মই ই বিন্দু আৰু এ বিন্দুডাল স্কেলৰ সহায়েৰে মই সংযোগ কৰি দিলোঁ ধৰিব পাৰিলা এতিয়া মই যদি কোনোমান যন্ত্ৰৰ সহায়ত যদি মই জুখি চাওঁ তেতিয়া মোৰ ইয়াৰ কোণৰ মানটো হ'ব নব্বৈ ডিগ্ৰী গতিকে অতিকৈ সহজ নব্বৈ ডিগ্ৰী কোনটো অঁকা এনেদৰে আমি নব্বৈ ডিগ্ৰী কোনটো অংকন কৰিব পাৰোঁ গতিকে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ